নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আজিৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আমি আগবঢ়াবলৈ লৈছোঁ 2024 বৰ্ষৰ সিংহ ৰাশিৰ আৰ্থিক ৰাশিফল। সিংহ ৰাশিৰ আৰ্থিক ৰাশিফল অনুসৰি এই বৰ্ষটোত আপুনি যথেষ্ট সাৱধানতা অৱলম্বন কৰিব লাগিব, কিয়নো গ্ৰহমূৰ দশা আপোনাৰ পক্ষত পূৰ্ণৰূপত দেখা পোৱা নাই। যদিও আপোনাৰ ওচৰত ধন উপাৰ্জনৰ উৎস উপলব্ধ থাকিব, তথাপিও আৰ্থিক ৰূপত ব্যয় অব্যাহত থাকিব। এই গোটেই বৰ্ষটোত আপোনাৰ দ্বিতীয় গৃহত কেতু আৰু অষ্টম গৃহত ৰাহুৰ উপস্থিতিয়ে বিভিন্ন ধৰণৰ ব্যয় বৃদ্ধি কৰিব, যাৰ ফলত আৰ্থিক সন্তুলন ৰক্ষা কৰাটো প্ৰায় অসম্ভৱ হৈ পৰিব। এই বৰ্ষটোত আৰ্থিক দিশৰ পৰা এপ্ৰিলৰ পৰা আগষ্ট পৰ্যন্ত সময়খিনি ভাল হোৱাৰ আশা আছে আৰু এইখিনি সময়ত আপোনাৰ যথেষ্ট আৰ্থিক লাভ হোৱাৰ যোগ আছে। শেষৰ ফালে আপুনি নিজৰ ধনৰ সদুপয়োগ কৰাৰ প্ৰতি গুৰুত্ব দিয়া উচিত, কিয়নো ইয়াৰ দ্বাৰা আপুনি নিজৰ আৰ্থিক সন্তুলন প্ৰাপ্ত কৰিব, অন্যথা এই বৰ্ষত কিছু সমস্যাৰ উদ্ভৱ হ'ব পাৰে। ব্যৱসায়ৰ বাবে এই বৰ্ষটো আপোনাৰ ভাল হ'ব বুলি আশা কৰিব পাৰি। সপ্তম গৃহৰ অধিপতি শনি গোটেই বৰ্ষজুৰি সপ্তম গৃহত স্থিত হৈ আপোনাৰ বাবে দীৰ্ঘকালীন লাভ প্ৰাপ্ত কৰাৰ যোগ সৃষ্টি কৰিব। আপোনাৰ ব্যৱসায় সম্প্ৰসাৰিত হ'ব, কিন্তু লাহে লাহে হ'ব। আপোনাৰ ব্যৱসায়ত বৰ্ষটোৰ আগবঢ়াৰ লগে লগে উন্নতি প্ৰাপ্ত কৰিব। বৰ্ষটো আগবাঢ়ি যোৱাৰ লগে লগে আপোনাৰ ব্যৱসায় উন্নতি লাভ কৰিব। অৱশ্যে অষ্টম গৃহত ৰাহুৰ উপস্থিতিৰ ফলত আপুনি কিছু সাৱধানতা অৱলম্বন কৰিব লাগিব। বৰ্ষটোৰ প্ৰথমাৰ্ধ কিছু দুৰ্বল হ'ব পাৰে, কিয়নো মংগল আৰু সূৰ্যৰ পৰিবহণ আপোনাৰ ষষ্ঠ, সপ্তম আৰু অষ্টম গৃহৰ মাজেৰে হ'ব। এইখিনি সময়ত ব্যৱসায়িক অংশীদাৰৰ সৈতে সম্পৰ্ক বেয়ালৈ যাব পাৰে, কিন্তু যদিহে আপুনি এই সময়ছোৱাত সমস্যাবোৰ সমাধান কৰাত সফল হয়, তেনেহ'লে ইয়াৰ পিছত গোটেই বৰ্ষ আপুনি ব্যৱসায়ত উন্নতি লাভ কৰিব। বিশেষভাৱে জুলাইৰ পৰা অক্টোবৰৰ ভিতৰত আপুনি নিজৰ ব্যৱসায়ত বিশেষ উন্নতি লাভ কৰিব আৰু কিছুমান গুৰুত্বপূৰ্ণ পৰিৱৰ্তনৰ সৈতে আপোনাৰ ব্যৱসায় বিকাশৰ পথত আগবাঢ়ি যাব।